প্রথমে মই মোৰ সকলো সাবস্ক্রাইবার নমস্কার জানাইছো। তো আজি মই আপোনালোকৰ এনেকা এখন ভিডিও লৈ আহিছো, মানে রাস্তাৰ বিষয়ে কম আৰু তবলক রাস্তাটোৰ বিষয়ে কি কি আমি জানো আহক। এয়া হৈছে 39 নং ৰাষ্ট্ৰীয় হাইপথৰ গৰমপানী ৰিজাৰ্ভৰ ৰাস্তা। তো চক এই ৰাস্তাখন কিমান ধুনীয়া কৰি দিলে, মানে আপোনালোকে চক কিমান ধুনীয়া। আগত এই ৰাস্তাখন কোনোবা যদি আহিছে তো আপোনালোকে দেখিছে জাগা, আগত পৰিস্থিতি কেনেকুৱা আছিলে, এতিয়া চক কিমান ধুনীয়া হৈ গ'ল। তবলক আমি দেখাই আছোঁ ছেকেণ্ড দৃশ্য। এয়া হৈছে মানে 39 নং ৰাষ্ট্ৰীয় হাইপথৰ মানে নেশ্যনেল হাইৱে। তো আমি আৰু দেখাই দি আছোঁ এতিয়া, আৰু আমি পাম মূৰফুলানী তিনিআলি। তো আমি মূৰফুলানী তিনিআলিৰ পৰা আমি ক্ৰছ কৰি দিম। তো চাই থাকক, আৰু ভিডিঅ'টো যদি আপোনালোকক ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। যদি এই চেনেলখন নতুন বিয়াৰ চাই আছে তেনেহ'লে চেনেলখন ছাবস্ক্ৰাইব কৰি দিব। মানে আৰু আমি